Con đẹp ta. Đi đi đi. তিন নম্বর কোয়েশ্চন দিয়া আছে মানে এক্সারসাইজ 5.1 ৰ তিন নম্বৰ কোয়েশ্চন দিয়া হৈছে প্ৰথম পদ এ আৰু সাধাৰণ অংক ডি একচুৱালি উলিয়াব দিছে ন প্ৰথম পদ এ আৰু সাধাৰণ অংক কি উলিয়াব দিছে ডি উলিয়াব দিছে এতিয়া কোয়েশ্চনটো চোৱা 3, -1, -1, -3, -3 ইয়াত হৈছে ইয়াৰ পিছত আৰু আছে এতিয়া আমি প্ৰথম পদ আমাক উলিয়াব দিছে প্ৰথম পদ এ ইকুৱেল থ্ৰী আমি দেখি আছোঁ কেনেকৈ চোৱা এইটো প্ৰথম পদ হয়নে নহয় প্ৰথম পদ এ ইকুৱেল থ্ৰী আমি দেখি আছোঁ এতিয়া আমাক কি লাগে সাধাৰণ অন্তৰ লাগে সাধাৰণ অন্তৰৰ সূত্ৰটো হৈছে ডি ডি ইকুৱেল টি টু মাইনাছ টি ৱান টি টু মানে কি টি ৱান মানে প্ৰথম পদ এতিয়া দ্বিতীয় পদ আমি ৱান পাতিলোঁ ক'ৰ পৰা আহিলে বাৰু এইটো হৈছে প্ৰথম পদ এইটো হৈছে দ্বিতীয় পদ এইটো হৈছে তৃতীয় পদ হয় নহয় এইটো কি পদ চতুৰ্থ পদ তাৰ পৰা আমি বহাই দিছোঁ মানে দ্বিতীয় পদ এই ৱানটো আমি ইয়াত বহুৱালোঁ মাইনাছ মাইনাছ টি ৱান মানে প্ৰথম পদ কিমান দিয়া হৈ আছে থ্ৰী এই থ্ৰীটো ইয়াত বহুৱালোঁ থ্ৰীৰ পৰা এক বি কৰিলে কিমান পাম মাইনাছ টু বুজি পাইছা নহয় নাপাব যদি তাৰপিছত নাইবা এনেকৈও কৰিব পাৰি যে টি থ্ৰী মাইনাছ টি টু টি থ্ৰী মানে কি টি টু মানে দ্বিতীয় পদ এতিয়া তৃতীয় পদ আমি চাম ক'ত চাম কুৱেশ্যনটোত এইটো হৈছে প্ৰথম পদ এইটো দ্বিতীয় পদ এইটো তৃতীয় পদটো আছে মাইনাছ ওৱান বহুৱাই দিলোঁ সূত্ৰমতে মাইনাছ মাইনাছ টি টু মানে দ্বিতীয় পদ কিমান আছে এইটো প্ৰথম পদ এইটো দ্বিতীয় পদ ওৱান মাইনাছ ওৱান কিয় হ'ল সূত্ৰমতে মাইনাছ এইটো মাইনাছ আহিল হয় এতিয়া এইটো মাইনাছ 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 প্লাছ ওৱান হ'ব নেকি নহয় বিয়োগ হৈ আছে ন একে এতিয়া কিমান হ'ব মাইনাছ টু হ'ব চোৱা মাইনাছ ফাইভ মাইনাছ ওৱান থ্ৰী কমা ছেভেন ডট ডট মানে ইয়াত হৈছে আৰু আছে ন এতিয়া আমাক প্ৰথম পদ আৰু কি ওলাব দিছে সাধাৰণ অংক প্ৰথম পদ আমি এ ইকুৱেল কি লিখিব পাৰোঁ কিয় আছে এইটো প্ৰথম পদ এইটো কি কোৱা হয় বহুত আছে ন অগণন অসীম দত্ত দত্ত সিমান সাধাৰণ অন্ত উলিয়াম এতিয়া ডি ইকুৱেল টি টু মাইনাছ টি ৱান একেই টি টু মান আমি মাইনাছ ওৱান কোনে নাজানা চবে জানা মাইনাছ ওৱান বহালোঁ সূত্ৰমতে মাইনাছ আহিলে এইটো মাইনাছ দিলোঁ টি ৱান মান কিমান আছে মাইনাছ ফাইভ এই মাইনাছে মাইনাছে লখাই কি হ'ল প্লাছ এই পাঁচৰ পৰা এক গ'ল কি থাকিলে ফ'ৰ এইখিনিতো মই মাইনাছ এডাল লৈ গৈছে দেই ফাইনেল হোৱাৰ কাৰণে এইখিনি মাইনাছ লৈ গৈছে এইডাল মাইনাছ থাকে নাই জানো এইখিনি মাইনাছ দিব পাঁচৰ পৰা একগল তেতিয়া চাই থাকিব ন নাইবা সাধাৰণ অন্ত পাবলৈ টি থ্ৰী মাইনাছ টি টুও কৰিব পাৰোঁ নাইবা টি ফ'ৰ মাইনাছ টি থ্ৰীও কৰিব পাৰোঁ নাইবা টি ফাইভ মাইনাছ কি কৰিব পাৰোঁ কোৱাচোন টি ফ'ৰ হ'ব মানে সাধাৰণ অন্তৰ ডি পাবলৈ হ'লে আমি বিভিন্ন ধৰণে কৰিব পাৰোঁ মানে ডাঙৰ পৰা সৰু বি কৰিবা পাঁচৰ পৰা চাৰি জানো নহয় একেদৰে ছিক্সৰ পৰা ফাইভ ছেভেনৰ পৰা ছিক্স এনেকৈ মানে কমালৈ গৈ থাকিব হ'লনে ঠিক আছে একে আৰু প্ৰথম পদ ওৱান বাই থ্ৰী দ্বিতীয় পদ ফাইভ বাই থ্ৰী তৃতীয় পদ নাইন বাই থ্ৰী চতুৰ্থ পদ থাৰ্টিন বাই থ্ৰী পঞ্চম পদ নাই ডট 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 আছে তাৰমানে এতিয়া প্ৰথম পদটো আমি ইকুৱেল ওৱান বাই থ্ৰী লিখি ল'লোঁ সাধাৰণ অন্ত উলিয়াব বাকী আছে ডি ইকুৱেল টি টু মাইনাছ টি ৱান টি টু মানে হ'ল দ্বিতীয় পদ টি ৱান মানে হ'ল প্ৰথম পদ দ্বিতীয় পদ কিমান আছে ফাইভ বাই থ্ৰী এইটো নহয় জানো ইয়াত আমি বহুৱাই আছোঁ দাঙি লৈ আহিছোঁ ন সূত্ৰমতে মাইনাছ মাইনাছ দিলোঁ টি ওৱান মানে প্ৰথম পদ ওৱান বাই থ্ৰী এই এইটো ওৱান বাই থ্ৰীটো ইয়াত বহুৱালোঁ থ্ৰী থ্ৰী মিলি লখা গ'ল হ'লে থ্ৰী হ'ব ন আৰু ফাইভ মাইনাছ ওৱান লিখিব লাগে ফাইভ মাইনাছ ওৱান লিখক কি ফ'ৰ নেক্সটটো সেই একে হ'ব বা দ্বিতীয় পদৰ পৰা তৃতীয় পদৰ পৰা দ্বিতীয় পদ বিয়োগ কৰিবা তৃতীয় পদ আছে নাইন বাই থ্ৰী মাইনাছ মাইনাছ দ্বিতীয় পদ আছে ফাইভ বাই থ্ৰী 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 লখা গ'ল হ'লে থ্ৰী হ'ব
प्रथम पद आज जीरो पॉइंट सिक्स द्वित पद आज वन पॉइंट सेवेन तृत पद आज टू पॉइंट एट चतुर्थ पद आज थ्री पॉइंट नाइन पंचम पद डट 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 है प्रथम पद ए इक्वल जीरो पॉइंट सिक्स इंटर चाहिए बहुत न इतना साधानंद उलिया लगे जी इक्वल टी टू माइनास टी वन टी टू द्वित पद आज वन पॉइंट सेवेन इतना माइनास माइनास टी वन मैं प्रथम पद दिया जीरो पॉइंट सिक्स वन पॉइंट सेवेन पर जीरो पॉइंट सिक्स वियोग कर वन पॉइंट वन पा जाए कोने वियोग कर नजाने क्लास एट नाइन पॉइंट एट वियोग कर दी गम पाई टी टी थ्री टी थ्री तृत पद आज टू पॉइंट एट द्वित पद आज वन पॉइंट सेवेन एट वियोग कर वन पॉइंट की पा जाए वन ठीक है।